আৰু বিয়াত লগোৱা বাঁহো নহয়, বিয়াত লগোৱা বাঁহো নহয়, বাঁহো নহয়, ওপৰত লগাবলৈ বেয়া হয় ভাত, ওপৰত লগাবলৈ বেয়া হয়, যেনে তেনে কৰি বিয়াখন হয়গৈ আৰু, যেন তেনে যেন তেনে হয় হয়গৈ আৰু, তেনেকুৱা ধৰণৰ কৰোঁ নাই কেছটো, ফুট নোহোৱাকৈ কি কাৰণত এইটো কাম কৰি আছে যেন তেনে ক'ব পাৰে, ফুটটোতো লাগিবই হয় নাই, ফুটটোৱে মেইন হয় কথাটো, ভালকৈ তদন্ত কৰিবা দেই কথাটো, ভালকৈ তদন্ত কৰিবা, তদন্ত কৰিম, তদন্ত এটা কৰিছোঁ আছোন বাৰু, এতিয়া ফুটটো নাই চোন, এতিয়া ফুটটো নাই, কাম কৰি কৰাই আছা, কৰাই আছা, গোটেই চাৰি ৰাউণ, গোটেই চাৰি ৰাউণ্ডটো জোৰা মাৰিব লাগে, গোটেই বাঁহখন বোলে কাটি পেলাই, গোটেই বাঁহখন বোলে কাটি দিয়া, কাটি দিয়া, মই অকলে হওক কোনো মানুহ নাই, আপুনি অকলে কাটিছে, অকলে হওক কোনো মানুহ নাই, কি কাৰণ বাৰু, সেইটোতো কথাটো ভাবিব লাগে, পেলাবলৈ ফুৰা বুদ্ধি হয়, পেলাবলৈ ফুৰা বুদ্ধি হয় বুলি, মানুহজনে পেলাব লাগে, তো অকলে নোৱাৰি নহয়, কাম কাজ কৰে বাৰু মানুহখন, মানুহ নহ'লে দুটা এটা মানুহটা পৰিলে মানে কোনে চাব পাৰে, সেইটোতো কি হ'ল কি নহ'লকৈ অকস্মাত দাহে ঘপিয়াই নিদিয়ে জানো, ভাগৰ লাগিলে মানে কাম কাজ কৰি থাকোঁতে ভাগৰ লাগিলে মানে দাহে ঘপিয়াই দিবলৈ কৈ থাকে, কাম কাজ কৰোঁতে ভাগৰ লাগিব যেতিয়া তেতিয়া বোলে দাহে ঘপিয়াই দিব বোলে, সেইবুলি কৈছে, দাহে ঘপিয়াই দিবলৈ কৈছে, কাক ঘপিয়াবলৈ মোক আকৌ, মানে আপুনি যদি ভাগৰ লাগি বহে আপোনাক ঘপিয়াই দিবলৈ কৈছে, ঘপিয়াই দিবলৈ কৈছে, দেখিলা নাই বাৰু, এইটোতো কম কথা কৈছে, সেইটো লিখা বেয়া ক'ৰবাত থাকে জানো, ক'ৰবাত কেছ থাকে জানো, বেয়া কেছ, এইটোতো ডাঙৰ কেছ হৈছে, তেনেকেতো ক'ব নালাগে, কেনেকুৱা হ'ব সেইজনী ছোৱালী, হয় দেই কথাটো, ছোৱালীজনী বন্দবস্ত কৰি দিবা, চকুত অকণমান কিবা গণ্ডগোলতা হয় চকুটো, গণ্ডগোল হৈ জানে ধৰিব, চকুটো গণ্ডগোল হয় আপোনাৰ, গণ্ডগোলতা হয় আপোনাৰ, গণ্ডগোলটো ভাল হয়নে নে হৈ থাকে, ভাল হ'ব যেন তেনে, ভাল যেন তেনে হ'ব ন, ভাল হ'ব, ভাল হ'লেই হয় আৰু দেই, এইটো সেইটো কাৰণে মই চাদাখন বিচাৰি দেই, চাদা বিচাৰি ন, কি চাদা খালে চকু ভাল হৈ যায়, ভাল মোৰ চাদা আছে নি, চাদা নাই নহয় মই নাখাওঁ, চাদা খালে চকুটো ভাল হৈ যাওঁ, চাদা খালে ভাল হৈ যায় নি, চকু খাব লাগে, কি চাদাটো খাব লাগে, বগা চাদা, বগা চাদা, বগা চাদা খালে কি হয়, চকু ভাল হয় তোমাৰ, চকুৰ ৰশ্মিটো ভাল হয়, চকুৰ ৰশ্মি ভাল হয় ন, চকুৰ ৰশ্মি একো ঔষধে নোৱাৰিব, হে যিমান ঔষধ দিলেও সেইটো ভাল নহয়, একো ঔষধে ভাল নকৰে, এইটো একো ঔষধে ভাল নকৰে, একো ঔষধে ভাল নক ভাল নকৰে, এইটো চকুকেইটা যিটো অসুখ একো ঔষধে ভাল নকৰে, তাত কি খাব লাগিব, চাদা খালেহে ভাল হয়, আজি গম পাইছোঁ দেই, তো এইটোতো নতুন মই ঔষধ এটা শিকিলোঁ কিন্তু দেই, মানে চাদা খালে চকুৰ ৰশ্মি বাঢ়ে, আৰু কিবা কিবি হয় নি চাদা খালে, আৰু ভাল ভাল মই আকৌ শুনিছিলোঁ চাদা খালে চকুৰ ৰশ্মি বেয়া হয় বুলিহে শুনিছিলোঁ, নে আকৌ ভাল হয়, ভাল হয় ন, চাদা খালে মানে ভাল হয়, ভাল হয় ন,